মহাকাশ বিজ্ঞানত চমক সৃষ্টি কৰা জেমছ ৱেব স্পেচ টেলিস্কোপ যাক আমি চমুকৈ JWST বুলি কওঁ যেতিয়াৰ পৰা ইয়াৰ চৰ্চা চলি আছে তেতিয়াৰ পৰা ই বহুত শীৰ্ষত আছে বিশেষকৈ যেতিয়া ইয়াক কক্ষপথত উপস্থাপন কৰা হ'ল ই কিন্তু সমগ্ৰ চৰ্চাৰ মূল কেন্দ্ৰবিন্দু হৈ পৰিছে আহক আজি আমি জানিম কিয় এই জেমছ ৱেব টেলিস্কোপ চৰ্চাৰ বিষয় হৈ পৰিছে আৰু সেই বিশেষ কক্ষপথটোৰ লগত ইয়াৰ সম্পৰ্ক কি কক্ষপথ হৈছে সেইটো পথ যি পথেৰে মহাকাশত থকা যিকোনো এটা বস্তুৱে মহাকৰ্ষণৰ বাবে অন্য এটা বস্তুৰ কেউ কাষে ঘূৰি থাকে সৌৰজগত সৃষ্টিৰ পৰাই পৃথিৱীকে ধৰি সকলো গ্ৰহে সূৰ্যক প্ৰদক্ষিণ কৰি নিজ নিজ বিশেষ কক্ষপথত ঘূৰি থাকে আৰু চন্দ্ৰয়ো এক নিৰ্দিষ্ট কক্ষপথেৰে পৃথিৱীক প্ৰদক্ষিণ কৰি থাকে অন্য উপগ্ৰহৰ কক্ষপথৰ দৰে জেমছ ৱেব স্পেচ টেলিস্কোপৰ কক্ষপথ নহয় কিন্তু সাধাৰণতে আমি জানো যে উপগ্ৰহসমূহে পৃথিৱীক কেন্দ্ৰ কৰি নিজৰ নিজৰ কক্ষপথত ঘূৰি থাকে পৃথিৱীক কেন্দ্ৰ কৰি ঘূৰি থাকে কিন্তু এই জেমছ ৱেব স্পেচ টেলিস্কোপৰ কক্ষপথে পৃথিৱীক কেন্দ্ৰ কৰি নুঘূৰে ইয়াৰ কক্ষপথ পৃথিৱীৰ পৰা প্ৰায় 1.5 মিলিয়ন কিলোমিটাৰ দূৰত এটা নিৰ্দিষ্ট বিন্দুক কেন্দ্ৰ কৰি এই কক্ষপথ আছে আৰু যেটো বিন্দু কেন্দ্ৰ কৰি এই কক্ষপথটো আছে সেই বিন্দুটোক কোৱা হয় L2 পইণ্ট বা L2 বিন্দু বা লেগ্ৰেঞ্জ পইণ্ট বুলি কোৱা হয় এতিয়া কথাটো হ'ল যে লেগ্ৰেঞ্জ পইণ্টৰ বিষয়ে সবিশেষ জানিবলৈ যোৱাৰ আগতে আমি জানিব লাগিব কক্ষপথসমূহৰ বিষয়ে এনে ধৰণৰ বিজ্ঞানৰ আকৰ্ষণীয় কথাবিলাক জানিবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব কিন্তু আৰু লগতে সেই কাষত থকা বেল আইকনটো দবাই ৰাখিব কক্ষপথ হৈছে সেইটো পথ যি পথেৰে মহাকাশৰ যিকোনো এটা বস্তুৱে অন্য এটা বস্তুক মহাকৰ্ষণৰ জৰিয়তে পৰিভ্ৰমণ কৰি থাকে উদাহৰণস্বৰূপে সূৰ্য পৃথিৱীয়ে পৰিভ্ৰমণ কৰি থাকে এক নিৰ্দিষ্ট পথেৰে সেইটো হৈছে পৃথিৱীৰ কক্ষপথ সৌৰজগতৰ সৃষ্টিৰ পৰা প্ৰতিটো গ্ৰহেই তেনেদৰে নিজৰ নিজৰ কক্ষপথেৰে সূৰ্যক প্ৰদক্ষিণ কৰি আছে একেদৰে ৰকেটৰ সহায়ত মহাকাশলৈ পঠোৱা প্ৰতিটো কৃত্ৰিম উপগ্ৰহে কিছুমান নিৰ্দিষ্ট কক্ষপথেৰে পৃথিৱীক প্ৰদক্ষিণ কৰি থাকে উপগ্ৰহৰ প্ৰকাৰ লৈ এই কক্ষপথসমূহ বেলেগ বেলেগ ধৰণৰ হয় এই কক্ষপথসমূহ মূলত 6টা ভাগত ভাগ কৰা হৈছে সেইকেইটা হৈছে জিঅ'ষ্টেচনাৰী অৰ্বিট বা GEO লো আৰ্থ অৰ্বিট বা LEO মিডিয়াম আৰ্থ অৰ্বিট বা MEO পোলাৰ অৰ্বিট বা সান সিনক্ৰনাছ অৰ্বিট যাক চমুকৈ SSO বুলিও কোৱা হয় জিঅ'ষ্টেচনাৰী ট্ৰান্সফাৰ অৰ্বিট বা GTO আৰু L পইণ্ট লেগ্ৰেঞ্জ পইণ্ট কক্ষপথৰ 5টা স্থান আছে L1, L2, L3, L4 and L5 এই 5টা স্থানৰ ভিতৰত L2 স্থানত জেমছ ৱেব স্পেচ টেলিস্কোপক স্থাপিত কৰা হৈছে এতিয়া প্ৰশ্ন আহিব পাৰে এই 5টা লেগ্ৰেঞ্জ পইণ্টৰ ভিতৰত জেমছ ৱেব স্পেচ টেলিস্কোপক কিয় কেৱল মাত্ৰ L2 পইণ্টতহে স্থাপিত কৰা হ'ল বাকি কেইটা L1, L2, L3 আৰু L4 ত স্থাপিত কৰিম বুলি কিয় ভাবা নহল বা কি অসুবিধা আছে অতি সাধাৰণ ভাষাত ক'বলৈ গ'লে L2 পইণ্টটো হৈছে আটাইতকৈ দূৰত থকা পইণ্ট সূৰ্যৰ পৰাও দূৰত থাকে পৃথিৱীৰ পৰাও দূৰত থাকে আৰু চন্দ্ৰৰ পৰাও দূৰত থাকে আৰু সেই পইণ্টটোত অৱস্থান কৰিলে এই তিনিওটা বডিয়ে সূৰ্য পৃথিৱী আৰু চন্দ্ৰই
যিখিনি ৰেডিয়েশ্যন দিব মাইক্ৰৱেভ ৰেডিয়েশ্যন দিব বা ইনফ্ৰাৰেড ৰেডিয়েশ্যন দিব সেই ৰেডিয়েশ্যনখিনিৰ পৰা এই টেলিস্কোপটো বাচি থাকিব কিন্তু তাৰ পৰিৱৰ্তে বাকি কেইটা পইণ্টত যদি দিওঁ তেনেহলে ই সূৰ্য বা পৃথিৱীৰ কিছু ওচৰত থাকিব যাৰ ফলত টেলিস্কোপটোৰ সেই দামী বিশেষ অংশসমূহ বিকিৰণৰ ফলত নষ্ট হৈ যাব পাৰে হেতু কাৰণে বিজ্ঞানীসকলে ভাবি পালে যে L2 পইণ্টে এটা আটাইতকৈ সুন্দৰ পইণ্ট য'ত নেকি এই টেলিস্কোপটোক বহালে সুবিধা হ'ব L2 পইণ্টত অৱস্থান কৰাৰ ফলত সূৰ্য পৃথিৱী আৰু চন্দ্ৰৰ পৰা অহা অৱলোহিত বিকিৰণৰ পৰা হাত সাৰিব পাৰে ফলত দূৰবীক্ষণ যন্ত্ৰটো ঠাণ্ডা হৈ থাকে আৰু অপ্ৰয়োজনীয় পোহৰ প্ৰদূষণ আদিৰ পৰা বাচি থাকিব পাৰে এই বিশেষ ধৰণৰ অৰবিটটোৰ কাৰণে বহু দিন ধৰি চৰ্চাৰ বিষয় হৈ আছিল এই জেমছ ৱেব স্পেচ টেলিস্কোপ ইতিমধ্যে আমি জানো যে কেৱল মাত্ৰ জেমছ ৱেব স্পেচ টেলিস্কোপেই নহয় এনে ধৰণৰ আৰু এটা বিশেষ টেলিস্কোপ মহাকাশত ইতিমধ্যে সংস্থাপিত কৰা হৈছিল হেতু হৈছে হাবল স্পেচ টেলিস্কোপ এতিয়া জেমছ ৱেব স্পেচ টেলিস্কোপ আৰু হাবল স্পেচ টেলিস্কোপৰ মাজত কি পাৰ্থক্য আছে বা কি একে এটা আনটোতকৈ উন্নত নেকি এই সকলোখিনি জানিবৰ বাবে আমাৰ চেনেলটো চাই থাকক ইয়াৰ পৰৱৰ্তী সময়ত আমি সেই বিষয়ে আপোনাৰ ওচৰলৈ লৈ আহিম এনে ধৰণৰ বিজ্ঞানৰ আকৰ্ষণীয় কথাবিলাক জানিবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব কিন্তু আৰু লগতে সেই কাষত থকা বেল আইকনটো দবাই ৰাখিব আজিলৈ আহোঁ ধন্যবাদ